এটি সপোনৰ জুলুঙা আৰু এটি শিশু, এটি কণমানিৰ জীৱন সংগ্ৰামৰ অন্য এক ছবি। মন কৰক এই কণমানিটিলৈ। শিশুটিৰ হাতত এটি মোনা আৰু চকুত আছে অজস্ৰ সপোন। কণমানিটোৰ নাম সাগৰ আলী। ঘৰ মহানগৰীৰ কাহিলিপাৰাৰ দক্ষিণ গাঁৱত। তাৰ বয়স মাত্ৰ 7 বছৰ। আৰু এই 7 বছৰ বয়সতে সাগৰে কঢ়িয়াই লৈ ফুৰিছে এটা মোনা। মোনাটো দেখি হয়তো আপোনাৰ মনত প্ৰশ্ন জাগিছে, কি আছে কণমানি সাগৰৰ মোনাটোত? চাওঁ আহক, আচলতে কি কি আছে সপোনৰ জুলুঙাৰ ভিতৰত। 7 বছৰীয়া কণমানিটোৰ মোনাটোত আছে ছেফটি পিন, ক্লিপ, কাপোৰ চিলোৱা বেজী সূতাকে আদি কৰি বিভিন্ন সামগ্ৰী, যিসমূহ সামগ্ৰী প্ৰতিদিনে পদপথত বিক্ৰীৰ বাবে আনি শিশুটিয়ে। পখিলা খেদাৰ বয়সতে সাগৰে লৈছে ঘৰখনৰ দায়িত্ব। বিক্ৰী কৰিব ছেফটি পিন, সূতাৰ বান্দিল আৰু বেজি। তুমি যাইছা বুলি ঘৰত গম পাইনে? মই মানুহ ঘৰত কাম কৰা। দেউতাই আঙুঠি বিক্ৰী কৰা। এইখিনি যে তুমি চেল কৰা, দিনটোত কিমানমান আহে, পইচা কিমান আহে? 300-400 আহে। পিছে অকল ব্যৱসায়ে নহয়, বিদ্যালয়লৈও যায় সি। নিতৌ বিদ্যালয়ৰ পৰা আহি সি নামি পৰে জীৱন সংগ্ৰামত। দিনৰ 12 বজাৰ পৰা আবেলি 7 বজালৈ সি পদপথে পদপথে বিক্ৰী কৰি ঘূৰি ফুৰে এইসমূহ সামগ্ৰী। স্কুল যোৱা নাই তুমি? যাওঁ। স্কুল যোৱা? কি তুমি দেখোন ইয়াত কৰিবলৈ আহিছা? স্কুল কেনেকৈ যোৱা তুমি? আজি বন্ধ না। তুমি বন্ধৰ দিনত এনেকৈ ওলাই আহা? বন্ধ দিনা আৰু স্কুল কৰি যেন হ'ব। স্কুল তাতে 12টাত ছুটি দিয়ে। ভাত চাত খাই কিনে 1টা বজাত লাগে আৰু। দৰিদ্ৰ পৰিয়ালৰ এই কণমানিটিৰ জীৱন সংগ্ৰামৰ কথা শুনি হয়তো আপুনিও আচৰিত হৈ পৰিছে। পিছে উপায় নাই, নিজ ভাতৃ ভগ্নীৰ লালন পালনৰ বাবে সি কৰিব লগা হৈছে পৰিশ্ৰম। কিয়নো পিতৃ মাতৃৰ উপাৰ্জন যথেষ্ট নহয় ঘৰখন চলাবলৈ। যি সময়ত সৰ্বত্ৰে শিশুৰ অধিকাৰৰ কথা কৈ অহা হৈছে, চৰকাৰ কিম্বা বিভিন্ন NGOই শিশুৰ অধিকাৰ ৰক্ষাৰ বাবে বিভিন্ন কাৰ্যপন্থা হাতত লৈছে, সেই সময়তে কিন্তু সাগৰৰ দৰে একাংশ শিশুৱে প্ৰতিদিনে কৰিব লগা হৈছে এনে কঠোৰ জীৱন সংগ্ৰাম। কেমেৰাত সঞ্জয় বৰা, অঞ্জন আৰু অবিনাশৰ সহযোগত দীক্ষিতা বৰাৰ প্ৰতিবেদন, নিউজ 18 অসম, নৰ্থ ইষ্ট।